हेलो एवरीवन केने खबर आपनको आशा करो आपन সকলো ভালে কুশলে আছে আৰু সুস্থ আছে ভালে কুশলে থাকক ভালে কুশলে থকাটোকে বিচাৰো আৰু মোৰ চেনেলৰ আন এটা ভিডিঅলৈ মই শিক্ষা আপোনাক সকলোকে স্বাগতম জনাইছো আৰু আজি ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছো আজি মই বনাইছিলো আমাৰ পাকঘৰত মধুখোলেঙৰ লগত মাছৰ এখন আঞ্জা গতিকে আপোনালোকৰ মাজতো ভাবিলো ভিডিঅটো ৰেকৰ্ড কৰি থৈছিলো আৰু শেয়াৰ কৰি দিম আজি ইমান গৰম পৰিছে দেখিছেনে একে ঘামি কৈ অৱস্থা নেকে হৈ গৈছে গতিকে টেঙা আঞ্জা এখন বনাবলৈ লৈছো আজি দুপৰীয়া সাজৰ কাৰণে আৰু মধুখোলেং আনিছিলো কেইডালমান তাৰ পিছত আমাৰ এখেতে মাছও লৈ থলে গতিকে ভাবিলো মধুখোলেঙৰ তৰকাৰী এখন বনাও আৰু ৰেকৰ্ড কৰি থৈ দিছো আপোনালোককো এই তৰকাৰীখন শেয়াৰ কৰি দিওঁ বুলি আশা কৰো আপোনালোকে ভিডিঅটো চাই ভাল পাব আৰু এনেদৰে আপোনালোকেও এই গৰমত বনাই খাব পাৰিব গতিকে বলক দেৰি নকৰি আমি ভিডিঅটোৰ মাজলৈ আগবাঢ়ো যদি ভাল পায় তেনহলে লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰ চাই আছে তেনহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'বলৈ নেপাহৰিব মধুখোলেঙৰ ৰেচিপিটোৰ কাৰণে এয়া চাওক মই প্ৰথমতে মধুখোলেং পাত কেইটামান লৈ লৈছো আৰু এইখিনি ধুনীয়াকৈ ধুই কৰি সাফা কৰি লৈছো এতিয়া যেহেতু বাৰিষাৰ বতৰ গতিকে ভালকৈ পাতকেইটা চাই কৰি পেলাই ধুই ল'ব তাৰ পিছত এয়া বইল আলু লৈছো আৰু আনফালে এয়া চাওক মাছ দুটা মই ধুনীয়াকৈ বাছি কৰি কাটি কৰি লৈছো আৰু অলপমান কণীও ওলাইছে ইয়াতে এতিয়া মই দি দিছো এয়া হালধি তাৰ পিছত দিম অকণমান নিমখ দি পেলাই ধুনীয়াকৈ সানি ল'ম এইখিনি এয়া চাওক ধুনীয়াকৈ সানি কৰি লোৱা হৈ গ'ল এইখিনি তাৰপিছত এয়া আলু আৰু মধুখোলেং পাতখিনিও সৰু সৰুকৈ কুটি ল'লোঁ আৰু একে মিহি কৰিব নালাগে আৰু এইখিনি এনেও গলিয়ে যায় তাৰপিছত এটা কেৰাহী পাতি লৈছোঁ কেৰাহীটো গৰম হওঁতে এতিয়া ইয়াতে দি দিছোঁ অলপমান মিঠাতেল এয়া চাওক মিঠাতেলখিনি দি ল'লোঁ মিঠাতেলখিনি গৰম হোৱাৰ পিছতে এতিয়া ইয়াতে দি দিছোঁ মাছ কেইপিচ এয়া মাছ কেইপিচ দি লৈছোঁ দি পেলাই ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম এইখিনি আৰু এয়া চাওক এটা সাইড ভালকৈ ফ্ৰাই হৈছে এতিয়া মই এইখিনি লুটিয়াই দিছোঁ আনটো সাইডো এনেকৈ ৰঙাকৈ ফ্ৰাই কৰি ল'ব লাগিব এয়া চাওক আৰু মাছখিনি ফ্ৰাই কৰি থাকোঁতে যিখিনি অলপমান যে কণী ওলাইছিলে সেইখিনি আৰু বেলেগকৈ ভাজি নাথাকিলোঁ ইয়াতে ভাবিছোঁ দি দিওঁ কাষতে অকণমান নিমখ হালধি সানি পেলাই দি দিলোঁ ছাইডতে এইখিনিও এনেকৈয়ে ভাজি ল'ম বুলি ভাবিলোঁ আৰু তাৰপিছত এয়া এইখিনি অলপমান লুটিয়াই দিছোঁ আৰু আনফালে মোৰ এই মাছ কেইপিচো ভজা হৈয়ে গৈছে এইখিনিও কাঢ়ি ল'ম এয়া চাওক মাছ কেইপিচ ভজা হৈ গ'ল এতিয়া এইখিনি এখন থাললৈ কাঢ়ি লৈছোঁ আৰু আনফালে যিখিনি মাছৰ কণী দি থৈছিলোঁ তাত সেইখিনি অলপ পিছত দিছোঁ যে গতিকে অকণমান এইখিনি ফ্ৰাই কৰি ল'ব লাগিব ইলুটি শিলুটি কৰি দিছোঁ আৰু এয়া চাওক অকণমান সময় পিছতে হৈয়ে গ'ল আৰু এইখিনি বেছি সময় নালাগেই নহয় কণী ভাজোতে নহয় জানো গতিকে এয়া চাওক এইখিনিও হৈ গ'ল এইখিনিও কাঢ়ি ল'লোঁ এতিয়া ইয়াতে দি দিছোঁ কেইটামান সৰিয়হৰ গুটি কমাই দিছোঁ আৰু ইমান ফুটেও সৰিয়হখিনি এতিয়া ভালদৰে সাৱধান হ'ব এইখিনি সময়ত অলপমান কেঁচা পিঁয়াজ দি দিলোঁ মিহি মিহিকৈ কাটি পেলাই এইখিনি অকণমান ৰঙচুৱা হ'লেকৈ ভাজি লৈছোঁ আৰু এয়া চাওক এইখিনি ৰঙচুৱা হৈছে এতিয়া ইয়াতে দি দিছোঁ মধুখোলেঙৰ পাতখিনি এয়া পাতখিনি দি পেলাই অকণমান সময় লৰাই বগাই দিছোঁ আৰু এইখিনি তেলত দিয়াৰ লগে লগে আৰু গলি যায়েই বেছি সময় নালাগে ভাজি থাকিবলৈ এয়া চাওক গলি গৈছে এতিয়া ইয়াতে নিমখ হালধি এইখিনি জোখমতে দি ল'ব লাগিব এয়া হালধি দিলোঁ নিমখ দিলোঁ দি পেলাই এইখিনি আকৌ এবাৰ ভালকৈ লৰাই ল'লোঁ এয়া চাওক হালধি নিমখ দি লৰাই দিওঁতে একে ধুনীয়াকৈ মধুখোলেঙৰ পাতখিনি গলিয়ে গ'লগৈ আৰু ইয়াতে দিম এতিয়া বইল আলু আৰু এয়া চাওক দুডোখৰমান মই এনেকৈ গোটাই গোটাই দিছোঁ আৰু দুটুকুৰামান মই ভাঙি দিছোঁ যাতে তৰকাৰীখিনি অকণমান ডাঠ হ'ব লাগিব যে গতিকে এনেকৈ ভাঙি দিছোঁ আৰু হাতেৰে আলুখিনি দিয়াৰ পিছত আকৌ মধুখোলেংখিনি পাতখিনিৰ লগত ধুনীয়াকৈ ভাজি লৈছোঁ যিহেতু বইল আলু হয় গতিকে অকণমান ফ্ৰাই কৰি ল'লে ভাল হয় প্ৰথমতে ফ্ৰাই কৰা নহয় যে আলুখিনি গতিকে অকণমান ফ্ৰাই কৰি লৈছোঁ আৰু এতিয়া অকণমান ঢাকনিখন লগাই দিছোঁ আৰু আনফালে ইয়াতে তৰকাৰী দিবলৈ গৰম পানী অকণো বহাই লৈছোঁ আৰু এয়া চাওক ভেন্দি ভাজিও বনাই আছিলোঁ এয়া আৰু এইফালে চাওক এয়া অলপমান ভাজি লোৱাৰ পিছত মাজতে আকৌ এবাৰ ঢাকনিখন দাঙি পেলাই এবাৰ লৰাই দিছোঁ এয়া ভালকৈ ফ্ৰাই হোৱা নাই আৰু অকণমান সময় ভাজিব লাগিব গতিকে অকণমান লৰাই বগৰাই দিয়াৰ পিছত আকৌ ঢাকনিখন লগাই পেলাই অলপ সময় ঢাকি থৈ দিম এয়া দেখিলেনে এনেকৈ দুবাৰমান লৰাই কৰি দিলোঁ আৰু তাৰপিছত এয়া চাওক আলুখিনি অকণমান ফ্ৰাই হোৱাৰ নিচিনা হৈয়ে গৈছে এয়া দুবাৰমান লৰাই দিছোঁ দিয়াৰ পিছতে এতিয়া ইয়াতে পানী দিব সময় হৈ গ'ল আনফালে পানীখিনিও গৰম হৈ গ'ল গতিকে ইয়াতে এতিয়া গৰম পানীখিনি দি ল'ম
এয়া চাওক তৰকাৰীত এনেকৈ যিকোনো তৰকাৰী বনালে সদায় আপোনালোকে গৰম পানী ব্যৱহাৰ কৰিব, নহ'লে ঠাণ্ডা পানী দি দিলে একেবাৰে তৰকাৰীখন সেৰেঙা পৰি যায়গৈ। গতিকে গৰম পানী ব্যৱহাৰ কৰিলে বেছি ভাল হয়। এয়া চাওক গৰম পানী দি দিলোঁ, দিয়াৰ পিছত আকৌ অকণমান লৰাই কৰি দিছোঁ এইখিনি। গৰম পানী দিয়াৰ কাৰণে এয়া অকণ উতলটো আহিলে আৰু ভালকৈ উতলিবৰ কাৰণে ঢাকন এখন লগাই পেলাই অকণমান সময় ৰাখি থৈছোঁ। এয়া চাওক বককৈ উতলি আছে আৰু এইখিনি উতলে মানে ভাবিছোঁ অকণমান মধুসোলেঙৰ চাটনিও বনাই লওঁ। গতিকে এয়া কেইটামান মচুৰ দালি তিয়াই থৈছিলোঁ, ফুলি গ'ল, ধুনীয়াকৈ ধুই লৈছোঁ। সেইখিনি মিক্সিত দি দিলোঁ আৰু এয়া মধুসোলেং পাত কেইটামান থৈ দিছিলোঁ, এইখিনিও সৰু সৰুকৈ কাটি পেলাই মিক্সিটোতে দি দিছোঁ। আৰু দিম ইয়াতে কেইটামান নৰসিংহৰ পাত, এয়া নৰসিংহ পাতখিনিও মই থৈ দিছিলোঁ কেইটামান আনি পেলাই, সেইখিনিও দি দিলোঁ। তাৰপিছত দিছোঁ ইয়াতে অকণমান আদা সৰু সৰু মিহি মিহিকৈ কাটি দিছোঁ, অকণমান নহৰু, কেইটামান জলকীয়া আৰু অকণমান নিমখ, অলপমান পানী দি এতিয়া এইখিনি ধুনীয়াকৈ পিচি ল'ম। এয়া চাওক আমাৰ চাটনি একদম ৰেডি হৈ গ'ল। অকণমান মই টেষ্টিং কৰি চাইছিলোঁ নিমখটো হৈছে নাই আৰু জ্বলাটো কেনেকুৱা হৈছে, একদম মজা হৈছিলে এইখিনি। এয়া চাওক আনফালে আকৌ মই এই তৰকাৰীখিনি উদঙাই পেলাই চাইছোঁহি, ধুনীয়াকৈ উতলি গ'ল তৰকাৰীখিনি। আৰু এতিয়া ইয়াতে দি দিছোঁ ভাজি ৰখা মাছখিনি। মাছকেইপিচ দিয়াৰ পিছত এতিয়া ইয়াতে অকণমান আদা নহৰু থেতালি পেলাই ইয়াতে দি দিছোঁ আৰু হেতাখনেৰে লাহে লাহে অকণমান লৰাই দিছোঁ। আৰু মাছ দিয়াৰ পিছত বেছি লৰাই থাকিব নালাগে, গতিকে অকণমান লৰাই দি পেলাই এতিয়া আকৌ ঢাকনিখন লগাই দিম পুনৰ, যাতে মাছৰ ৰসটো তৰকাৰীখিনিলৈ সোমাই যাওক সেই বুলি পেলাই আৰু অকণমান উতলিবলৈ দিম। এয়া চাওক আমাৰ মাছৰ তৰকাৰীখন ভালকৈ উতলিয়ে গ'ল। 5 মিনিটমান সময় পাছত আকৌ আপোনালোকক দেখুৱাই দিছোঁ। এয়া চাওক আমাৰ মাছৰ তৰকাৰী প্ৰায় ৰেডিয়ে হৈ গ'ল। এয়া চাওক কি ধুনীয়া হৈছে, সুন্দৰ হৈছে। গৰমত এনেকৈ তৰকাৰী এখন খাবলৈ বৰ মজা হয়। আপোনালোকেও এনেকৈ বনাই খাব। আৰু ইয়াৰ গ্ৰেভিটো চাওকচোন কিমান ডাঠ কৰিছোঁ বা পনীয়া কৰিছোঁ, মই আপোনালোকক দেখুৱাই দিছোঁ ওচৰৰ পৰা। এই তৰকাৰীখন পনীয়া হ'লেও খাই ভাল লাগে, বেছি ডাঠ নহ'লেও হয়। গতিকে মই এইটো জোখতে ৰাখিছোঁ, আপোনালোকক দেখুৱাই দিছোঁ অকণমান। আৰু এয়া চাওক আমাৰ মাছৰ তৰকাৰী একদম ৰেডি। এতিয়া ঢাকনিখন লগাই দিছোঁ আৰু গেছটো অফ কৰি দিছোঁ। ইয়াত আৰু একো কৰিব নালাগে আৰু। এয়া চাওক মই ফটো মাৰিম বুলি এনেকৈ ৰাখি থৈছিলোঁ আৰু এই দুকপি ফটো মানে এনেকৈ অকণমান ভিডিঅ'হে হৈ গ'লগৈ। গতিকে এই দুকপিও আহি গ'ল ভিডিঅ'টোৰ মাজতে। এয়া চাওক এনেকৈয়ে মই বনাইছিলোঁ। তাৰপিছত এতিয়া পৰিৱেশনৰ সময় আহি গ'ল আৰু এতিয়া ভাতকেইটা বাঢ়ি লৈছোঁ। তাৰপিছত এয়া চাওক মাছৰ তৰকাৰী, কি ধুনীয়া সুন্দৰ মাছৰ তৰকাৰী, গৰমত খাব পৰাকৈ টেঙা মাছৰ জোল, মধুসোলেঙৰ তৰকাৰী, বৰ ধুনীয়া লাগিছিলে খাবলৈ। আপোনালোকেও এনেকৈ যদি আগতে বনাই খোৱা নাই এবাৰ বনাই খাব দেই। আৰু লগতে দিছোঁ অকণমান ভেন্দি ভাজি আৰু অকণমান মধুসোলেঙৰ চাটনি আৰু মাছৰ কণীখিনি যে ভাজিছিলোঁ সেয়া অকণমান দি দিছোঁ। এয়া চাওক আমাৰ একদম মাছৰ থালি আজি দুপৰীয়া সাজৰ কাৰণে একেবাৰে ৰেডি হৈ গ'ল। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি আপুনি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে নহয়, তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া মোৰ যিবোৰ ভিডিঅ' আপলোড কৰোঁ ইয়াৰ ন'টিফিকেশ্যন সোনকালে পাব। তেনেহ'লে আজিলৈ আহোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনাক সকলোকে